নমস্কাৰ জনাইছোঁ সকলোকে আৰু মোৰ ইউটিউব চেনেলটোলৈ। মই ৰঞ্জমণি পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, আমাৰো ভালেই। আজি মই আপোনালোকৰ ওচৰলৈ এটি সৰুকৈ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব, আৰু মোৰ ভিডিঅ'টো চাই যদিহে আপোনালোকৰ ভাল লাগে তেন্তে প্লিজ লাইক কৰি দিব। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইখিনিতে এটা কথা, মই সৰস্বতী পূজাৰ ভিডিঅ' অলপ কৰি ৰাখিছিলোঁ, সেই ভিডিঅ'টো এই ভিডিঅ'টোতে একেলগ কৰি দিম বুলি ভাবিছোঁ। শেহতীয়াকৈ হ'লেও সকলোকে সৰস্বতী পূজাৰ বহুত বহুত শুভেচ্ছা থাকিল। সকলোৱে যেন পঢ়ি শুনি ভাল মানুহ হওক। তুমি পঢ়া শুনা কৰিম? তুমি কৰিবা? আমাৰ ভিডিঅ'টো যিসকলে চাই আছে লাইক কৰি দিবা, কোৱা লাইক কৰি দিবা। ঠিক আছে, ঠিক আছে, তেনেহ'লে আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আহিলোঁ পাকঘৰলৈ ৰাতিৰ ভাত সাঁজ ৰান্ধিবৰ কাৰণে। এতিয়া ভাজি আছোঁ মাছ, এইফালে মাছ মোৰ মাছ ফ্ৰাই কৰা হৈ গ'ল। এয়া এতিয়া মই মাছখিনি নমাম। আৰু এই তেলখিনিতে মই ৰান্ধিম এয়া লাই শাক কাটি লৈছোঁ। এই তেলতে মাছ আৰু লাই শাকৰ তৰকাৰী। এতিয়া তেল গৰমেই হৈ আছে, মই দিলোঁ পিঁয়াজ আৰু জলকীয়া। আৰু এতিয়া দিম আদা নহৰু। এইখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম এনেকৈ। মই ইয়াত দিম নিমখ, এইখিনি নিমখ দিলোঁ। নিমখ দি অলপ লৰাই দিছোঁ। আৰু দিম ইয়াতে এইখিনি হালধি পাউডাৰ। এইখিনি আধা ভাজি লাগিব দিম। ভালকৈ ভাজি লগাৰ পিছত ইয়াতে মই পানী ঢালি দিম। লাই শাক ভাজি হৈ গ'ল, এতিয়া মই ইয়াতে পানী ঢালি দিম। মই পানী দি দিলোঁ, এতিয়া উতলিবলৈ দিম। এয়া মোৰ লাই শাকখিনি ধুনীয়াকৈ উতলিছে। এতিয়া শাকখিনি পাতলীয়া নহ'বৰ কাৰণে তৰকাৰীখন মই ইয়াতে আৰু এটা বস্তু মিহলি কৰি দিম। সেইটো হৈছে এইখিনি মই ভাজা পিঠাগুড়িৰ দুচামুচ লৈছোঁ সৰু চামুচেৰে। এইখিনিত মই এতিয়া পানী দিম অলপ। পানী দি পিঠাগুড়িখিনি ধুনীয়াকৈ মিহলি কৰিম। মিহলি হৈ গ'ল, এতিয়া মই এইখিনি ইয়াতে ঢালি দিম যাতে তৰকাৰীখন পাতলীয়া নহয় আৰু ইমান ঘনো নহয়। তাৰ কাৰণে মই সৰু চামুচেৰে দুচামুচে পিঠাগুড়ি ইয়াতে ঢালি দিছোঁ। আৰু যেতিয়া এই শাকখিনি আকৌ উতলিব ভালকৈ তেতিয়াহে মই ইয়াত মাছখিনি ঢালি দিম। চাওক, মোৰ তৰকাৰীখন এতিয়া গাঢ় হ'বলৈ ধৰিছে। এতিয়া মই ইয়াতে মাছ দিম। এয়া এতিয়া মই ইয়াতে মাছ দি দিলোঁ। এতিয়া অলপ সময় ৰাখি মই তৰকাৰীখন নমাই দিম। আলহী আলহী নহয় দিয়া, কি হয়, মই বিস্কুটটো লৈ আনি দিছোঁ। নাক ফুটা মাজি মই, হয় নেকি? তোমাক নাক ফুটালে কেনেকুৱা লাগিব? বাঙালী নিতাও ফুটাব নেকি? নিতাও ফুটাব,
নুফুটাই নাই নিতা ডাঙর হলে ফুটাব ন নিতা ইতা কেনুকা লাগিল খায় চাহ খাই কেনুকা লাগিল আই নিলা চাহ নাই নিলা খাই হল চাহ নেহা এইখিনি আছিল সৰস্বতী পূজাৰ ভিডিঅ' মানে খিচাৰি ৰান্ধি থকাৰ অৱস্থাত মই ভিডিঅ' অকণমান কৰি ৰাখিছিলোঁ এতিয়া ইয়াতে চব্জি বনাবৰ কাৰণে কেৰাহীখন অলপ তপতাই লৈ মিঠাতেল ঢালি দি আছিল এইখিনি ছাৰে ৰান্ধি আছিল আপোনালোকক দেখুৱাই আছোঁ এইখিনি আছিল সৰস্বতী পূজাৰ দিনাখন আমাৰ বিদ্যালয়ত মই যেতিয়া সৰস্বতী মাক পুষ্পাঞ্জলি দি আছিলোঁ সেই সময়তে কৰি থোৱা ভিডিঅ' এইফালে আকৌ ছাৰে মোক ফটো মাৰিবলৈ কৈছিলে কিন্তু মই ভিডিঅ' কৰাতহে ব্যস্ত থাকিলোঁ সেয়ে ছাৰে আঁতৰি দিলে আৰু এইফালে বাকী গাৰ্জেনসমূহ বহি আছিল ছাৰে 5 মান বজাৰ ভিডিঅ' আমাৰ নেহাই যেতিয়া কিতাপ লয় তাই মানে আগতে ছবি এটা আঁকিবই আঁকিব গতিকে ছবিটো যদি আঁকিব নিদিওঁ তেনেহ'লে পঢ়াত মনোযোগ নাথাকে গতিকে ছবিটো আঁকিব দিলোঁ দেখাই দিয়াচোন কোনটো ছবি আঁকিছা তুমি তলত থোৱা তেতিয়াহে দেখা পাব নেহাই ছবি আঁকিছে এইটো এইটো কি চোলা জোতাও আঁকি দিছা কেনেকুৱা হৈছে নেহাৰ ছবিটো জনাবচোন এইখিনিও সন্ধিয়াৰ সময় এতিয়া ছবিটো আঁকিলে হৈ গ'ল এতিয়া এইটো সহায় আঁকিছিলা এতিয়া যি কি নহওক ছবিটো আঁকি মনটো ভাল কৰি ল'লোঁ এতিয়া অলপ তাইক পঢ়াম বুলি ভাবিছোঁ সেয়ে এই ভিডিঅ'খিনিও কৰি ৰাখিলোঁ ঠিক আছে তেন্তে আজিৰ ভিডিঅ'টো মোৰ ইমানখিনি আছিলে আপোনালোকৰ যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে নিশ্চয় লাইক কৰি দিব কৈ দিয়া নেহা লাইক কৰি দিব শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ তেন্তে বাই কৈ দিয়া আজিলৈ তেন্তে বাই গুড নাইট আকৌ অন্য এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই আৰু যিসকল আমাৰ চেনেলত নতুন হয় তেওঁলোকে আমাৰ চেনেলটো কি কৰি দিব সাবস্ক্রাইব কৰি দিব।